হেল্ল' আকৌ আহিলোঁ পাকঘৰতে। কি বনাম আজি মই কেইটামান খুৰমা বনাম। 3 কাপ মই ময়দা ল'লোঁ, তাৰপিছত অলপ ঘি দিম, ঘিতে ভাজিম, ঘি দিয়ে মই ময়াম দিম, চাই থাকিব। পানী ল'লোনে এনেকৈ গোটেইখিনি ময়দা মিক্স কৰি ল'লোঁ আৰু অকণমান লাগিব। তাৰি এনেকৈ সানি গ'লে হ'ল। এয়া লাড্ডু বনাই চালোঁ, হৈ গ'ল। অলপকৈ পানী দি এনেকৈ আৰু সানিলোঁ লগতে। তাৰমানে বেছিকৈ পানী দিলে পনীয়া হৈ গ'লে আকৌ দিগদাৰ হ'ব, সেইকাৰণে এয়া হৈ গ'লনে। অলপ এনেকৈ ফালি ফালি ল'ব, তেতিয়াহে চেনিটো অলপ ভিতৰলৈকে যায়। এয়া হৈ গ'ল। ইয়াৰে মই দুভাগ কৰিম। এটা ভাগ এনেকৈ কাটি ল'লোঁ। কেইটামান অলপ গোলাকাৰৰ কিনো কৰিম, এইবিলাক বস্তু বনালে কিবা অলপ ডিজাইন দিবৰ মন যায়, সেইকাৰণে কিবা এটা ডিজাইন দিম এনেই আৰু টাইম পাছ। বটলৰ সোপাৰে অৱশ্যে মই এইটো মানে কাটাৰ কাৰণে মই এটা বস্তু অৰ্ডাৰ কৰিছিলোঁ, আহি পোৱা নাই, আহিয়ে আছে। গতিকে বটলৰ সোপাৰে মই এনেকৈ কাটি ল'লোঁ। প্ৰথম লাইন নহয় কিন্তু, এই দ্বিতীয় লাইনটোৰ পৰাহে হ'ব। এয়া এইটোহে হ'ব। ইয়াক ফটাফট এনেকুৱা কাটি যাব, যিমান পাৰে সিমান দৌৰি কাটি যাব। হৈ গ'লনে? এনেই আৰু মৰমতে দি দিলোঁ এইটো। অৱশ্যে খুৰমাৰ হেৰিত ডিজাইন দি লাভ নাই, দেখিলেনে? এই এটা ডিজাইন, এই এটা ডিজাইন বিস্কুটৰ নিচিনা। এতিয়া ইয়াক ফ্ৰাই কৰি লওঁ। এইফালে মই বেছি ঘিৰো দৰকাৰ নাই, অলপ হ'লে হৈ যাব। দুটা চুলা মই জ্বলাই লৈছোঁ আৰু এইফালে মই ঘিটো দিলোঁ। দেখিলে কিমান ঘি দিলোঁ, বেছি ঘিও নালাগে, অলপকৈ ফ্ৰাই কৰিম। আৰু এইফালে মই অলপ চেনি দি, যিমানখিনি ফ্ৰাই কৰিম সিমানখিনি চেনি দি মই ইয়াক বনাই যাম। একেটা মানে কেৰাহীতে মই অলপকৈ বনাই যাম, চাই থাকিব কেনেকৈ বনাম। এইখিনি ফ্ৰাই কৰা হয় মানে মই চেনি পানীটো অলপমান ৰেডি কৰি ৰাখিলোঁ, আৰু নহ'লে আৰু এইখিনি ফ্ৰাই কৰা হোৱালৈ বহু সময় লাগিব নহয়, ভিডিঅ'টো দীঘলীয়া হৈ যাব। সেই এটা ডিজাইন, দেখাই দিলোঁ এবাৰ। বিস্কুটৰ নিচিনা দেখি মৰম লাগছে। ডিজাইন দি লাভ নাই, তোমাৰ চেনি লাগি থাকে নহয়, গম নাপায়। বেলেগ এদিন ধুনীয়াকৈ দেখোন। আধা সিজা হৈছে, কম জুইত ভাজিব লাগে, তেতিয়া বস্তুটো ভিতৰৰ পৰা সিজি আহে। এইটো হৈ গ'ল। তেলটো মানে কাগজখনে শুহি ল'ব, সেইকাৰণে ইয়াত কাঢ়ি লৈছোঁ। চেনি পানীটো ঠাণ্ডা হৈ গৈছিল, সেইকাৰণে আকৌ জ্বলাই দি গৰম কৰি ল'লোঁ। সেইফালে হৈ পিনি ইয়াত আৰু এটা ডোখা বহাই দিলোঁ। মানে কি আৰু ছেকেণ্ড দি লাৰি থাকিলে চেনিটো ডাঠ হৈ আহিছে। চেনিটো ডাঠ হৈ গ'ল। এইখিনি নমাই থৈ মই সেইটো কেৰাহীতে আকৌ বেলেগ চেনি দি বনাম। এইখিনিও হৈ গ'ল ফ্ৰাই কৰা।
বাকীখিনিও মই সেই একেটা ডিজাইনতে সেনেকৈ বনাই ল'ম। তাত অলপ পানী দিছোঁ আৰু অকণমান চেনি দিছোঁ। জোখমাখ নাই আৰু মই আন্দাজমতে যিখিনি মানে ফ্ৰাই কৰি লৈছোঁ সিমানখিনিয়ে মানে চেনি দিছোঁ। ইয়াত অলপ পানী বেছিকৈ কৰিলোঁ, অলপ উঠাই দিলে এইফালে যদি উঠাই দিয়ে এইফালে অলপ কমাই দিলে হয়। ভিডিঅ'টো চাই যদি ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব। দেখিলে ঠিক তেনেদৰে এইখিনিও বনাই ল'ব। লাষ্ট হৈ গ'ল। অলপ বনাম বুলি ভাবিছিলোঁ কিন্তু সৰু সৰুকৈ কাটিলোঁ যে সেইকাৰণে বহুত হৈ গ'ল। ডাইৰেক্ট মানে তাতে কেৰাহীতে বহাই দিলোঁ। এনেকৈ বনোৱা হৈ গ'ল মোৰ। এনেকৈতো বনাই এতিয়া বিক্ৰীৰ কাৰণে যদি লাগিলে হয়, দোকান দিলোঁ হয়, তেতিয়া হেল্পাৰ থাকিলে হয়, ফটাফট ধুনীয়াকৈ দেখা যাব পাৰিলোঁ হয়। এতিয়া এখন হাতেদি কেমেৰা ধৰি আছোঁ, মানে মোবাইল। হৈ গ'ল ৰেডি। গোটেইখিনি মানে ফিনিছ কৰি দেখুওৱা নাই, জানেইতো সকলোৱে। লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। টেমাত ভৰাই ল'লোঁ। 3টা ডিজাইন বনাইছোঁ।